কালি মোক কোনোবা লগৰ এজনে ফোন কৰিলে, দাদা চেণ্টাৰৰ গাটো বেয়া হস্পিটেলত, তেখেতৰ বেমাৰ আজাৰ নহয় আজিলৈকে শুনা নাই, প্ৰথম শুনিছোঁ। হয়, কোনোদিনে অসুখ নহয় তেওঁৰ, কিন্তু তেওঁ আজি শয্যাশায়ী। তিনিচুকীয়াৰ লাইফলাইন হস্পিটেলত চিকিৎসাধীন, মানুহজনক হয়তো চিনি পোৱা নাই, তেনেই সাধাৰণ মানুহ, চিনি পোৱাৰ যোগ্যই নহয়, কিন্তু এটা মাত্ৰ বাক্যই মানুহজনক আপোনাৰ চকুৰ আগত দাঙি ধৰিব, উদ্ভাসিত হ'ব সেই চৰিত্ৰটো। আহি গ'লো ৰে দাদা চব, ফিনজেং চুৰু হ'ব নৰে অপু। এতিয়া হয়তো আপুনি ধৰিব পাৰিছে বৈদুৰ্য বৰুৱাৰ সেই বিখ্যাত চৰিত্ৰ চেণ্টুটা এনে। আপোনাক মোক জীৱনৰ এচুৱা সময় শিহৰিত কৰি তোলা চেণ্টুটা, অপু চেণ্টুটা আৰু যোগুক লৈ কত যে আলোচনা, কত যে বৰ্ণিল ঘটনা, মনত আছেনে কঁঠালৰ মুচি ধুনীয়াকৈ পেকিং কৰি বিয়ালৈ যোৱা ঘটনাটো? সেই ৰোমাঞ্চকৰ চৰিত্ৰ চেণ্টুটা আজি অসুস্থ, তিনিচুকীয়াৰ লাইফলাইন হস্পিটেলত চিকিৎসাধীন। আশা কৰিছোঁ অতি সোনকালে ভাল হ'ব, চেণ্টুটাৰ এনেই বেমাৰ আজাৰ নাই, স্বাস্থ্য ঠিকেই আছে, অলপ শ্বাস প্ৰশ্বাস অলপ ভাপানী ইত্যাদিৰ অলপ প্ৰব্লেম আছে বুলি শুনিছোঁ, তো কথা পাতি এতিয়া ভালেই লাগিছে, অলপ কথা পাতিব পাৰে। কোনোদিনেই কোনো ৰোগী স্পৰ্শ কৰিব নোৱাৰা চেণ্টুটা ৰক্তহীনতাত ভুগিছে। চেণ্টুটাক এতিয়া এ নেগেটিভ ব্লাডৰ প্ৰয়োজন, চেণ্টুটাই আপোনাক মোক বহুত দিলে, এতিয়া চেণ্টুটাক প্ৰয়োজন এটোপাল তেজৰ। সেই তেজটোপাল বিচাৰি চেণ্টুটাক জীৱন্ত ৰূপত তুলি ধৰা বৈদুৰ্য বৰুৱাৰ আহ্বান। তো লগে লগে মই ফেচবুক পোষ্ট এটা দিলোঁ যে এনেকৈ লাগে বুলি, তাৰপিছত মই তেতিয়া মই মই পোষ্টটো দি খবৰ কৰিবলৈ আহিছোঁ, তেতিয়া গম পালোঁ যে পৰহিয়ে মানে ভৰ্তি হৈছে, তেতিয়া অলপ শ্বাস প্ৰশ্বাসৰ অলপ অসুবিধা হৈছে আৰু তেজ কম হৈছে, গতিকে মই দিয়াৰ পিছতে বহুখিনি মানে ব্যক্তিয়ে যোগাযোগ কৰিছে, কিন্তু এই মাইনাচটো পাবলৈ ইমান মুস্কিল মানে, এতিয়াও মানে ভালকৈ যোগাৰ হোৱা নাই, তাৰপৰা শুনিছোঁ এতিয়া কোনোবাজনা আনি আছে। আপোনাৰ অকণমান সঁহাৰিয়ে চেণ্টুটাক জীয়াই তুলিব, চেণ্টুটা উভতিব এই হোটেলখনলৈ, আকৌ নিষ্প্ৰাণ হোটেলখন প্ৰাণৱন্ত হ'ব, আপোনাক মোক হাঁহিৰ খোৰাক দিব, চেণ্টুটাৰ লগত একপি চেলফি উঠাৰ আমেজকণ ল'ব পাৰিব। তিনিচুকীয়াৰ পৰা প্ৰশান্ত খাটল, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।